Hello everyone, আজি Sunday হয় তো মই Monday কাৰণে মাৰ্কেটত কেনেকুৱা টাইপৰ এনালাইসিস থাকিব কেনেকুৱা টাইপৰ লেভেলছ থাকিব এইটো আজি মই ডিসকাস কৰিম ওকে সো এইটো ব্যাংক নিফটি চাৰ্ট হয় সো ব্যাংক নিফটি আমি যদি ডেইলি টাইম ফ্ৰেমত যদি চাও মাৰ্কেট অলৰেডি মাৰ্কেট টোটালি বুলিশ হৈ আছে তো লেভেলৰ পৰা সো আমি দেখা পাই আছো মাৰ্কেটৰ এটা ট্ৰেন্ড লাইন আছে যোনটো সাপোৰ্ট লৈ কেনে মাৰ্কেট বহুত বেছি ৰেলী দি আছে সো এতিয়া বৰ্তমান মাৰ্কেটৰ যোনটো ষ্ট্ৰাকচাৰ আছে এটো হৈছে এটা মেজৰ যোনটো মই লেভেল দেখা পাইছো এটো হৈছে মাৰ্কেটৰ এটো লেভেল ঠিক আছে মাৰ্কেটত আমি দেখা পাইছো যে মাৰ্কেট আপোনাৰ এটো লেভেলৰ পৰা ৰেজিস্ট্যান্স লৈছে এটো লেভেলৰ পৰা ৰেজিস্ট্যান্স লৈছে সো বৰ্তমান মাৰ্কেট এটো লেভেল ব্ৰেক কৰি কেনে ওপৰত গৈ আছে সো এতিয়া মাৰ্কেটৰ আৰু এটা লেভেল মই দেখা পাইছো এটো কোড এটো হৈছে আপোনাৰ এটো লেভেল ঠিক আছে এটো আপোনাৰ লাইন যদি শিফট কৰো ইজিলি দেখা পাব লেভেলস কেটা সো এটা যদি মই 1 আৱাৰ টাইম ফ্ৰেমত আহো 1 আৱাৰ টাইম ফ্ৰেমত আমি ইয়াতে কি দেখা পাই আছো যে মাৰ্কেট অলৰেডি টোটালি ষ্ট্ৰেচ হৈ আছে ঠিক আছে সো ইয়াতে এটা কন্টিনিউয়াসলি এনেকা মাৰ্কেটটো ওপৰত গৈ থাকিব নোৱাৰে ডেফিনেটলি সো আমি ইয়াতে এটা পুল বেক আমি এটা এক্সপেক্ট কৰিব পাৰো মাৰ্কেটৰ কালি যদি মাৰ্কেট খুলিছে খুলি কেনে যদি সাইডৱেজ খুলিছে বা গ্যাপ আপ খুলিছে হোৱাটএভাৰ যদি মাৰ্কেটত আমি অলপো যদি উইকনেস দেখা পাও সে মাৰ্কেট গ্যাপ আপ খুলিছে গ্যাপ আপ খুলি যে আমি হালকাও যদি উইকনেস দেখা পাও আমি ডাইৰেক্টলি এটা শৰ্ট কৰিম ফাৰ্স্ট টাৰ্গেট আমি ইয়াৰ লৈকে ল'ব পাৰো ঠিক আছে বা ইয়াতে যদি মাৰ্কেট আৰু আই কেনে যদি সাপোৰ্ট লয় দেন আমি ইয়াতে কবাত এক্সিট কৰি দিম এটো হৈছে আমাৰ ফাৰ্স্ট প্ল্যান ঠিক আছে এতিয়া যদি মাৰ্কেট গ্যাপ ডাউন খুলিছে বা গ্যাপ আপ খুলিছে হোৱাটএভাৰ যদি গ্যাপ আপ খুলি কেনে যদি মাৰ্কেট তলত আহি কেনে ইয়াৰ পৰা যদি সাপোৰ্ট লৈ কেনে যদি আকৌ যদি এই লেভেলটো ক্ৰছ কৰিছে আমি ইয়াতে আকৌ বাই কৰিম আৰু ফাৰ্স্ট টাৰ্গেট মিনিমাম আমাৰ এটো লেভেল থাকিব সেকেন্ড লেভেল থাকিব আপোনাৰ ডাইৰেক্টলি এটো পইণ্ট থাৰ্ড লেভেল থাকিব এটো লেভেল ঠিক আছে তো 48000 so 49000 হৈছে আপোনাৰ কাৰণে মেজৰ লেভেল 49000 ব্ৰেক কৰাৰ লগে লগে আমি ইয়াতে আৰু বাইঙৰ কাৰণে এক্সপেক্টেশন আমি ৰাখিব পাৰো মাৰ্কেটত ঠিক আছে 49000 তো 49000 ব্ৰেক হলে আমাৰ ডাইৰেক্ট নেক্সট ৰেজিস্ট্যান্স থাকিব আপোনাৰ 49200 ত এটো আমাৰ মেজৰ লেভেল হ'ব আৰু বাকি নেক্সট হৈছে আপোনাৰ ডাইৰেক্টলি 49600 লগে সো এটো আমাৰ মেজৰ লেভেলছ থাকিব 50 মিনিট টাইম ফ্ৰেমত যদি আহো আমি অলৰেডি চাই আছো যে মাৰ্কেটৰ যোনটো ইয়াতে বাইং প্ৰেছাৰ আছিলে এটো এটা বৰ্তমান উইক হৈ গৈছে ঠিক আছে সো মোস্ট প্ৰবাবলি মই এটা বাইং সাইড মেবি না যাব পাৰো মই এটা মোস্টলি মই এটা সেলিংৰ কাৰণে মই প্ৰিফাৰ কৰিম ওকে সো নেক্সট আহি যাও আমি নিফটি 50 তো নিফটি 50 কি আৰু কম নিফটি 50 আপোনাৰ অলৰেডি অল টাইম হাইট আছে এটা হৈছে আপোনাৰ মেজৰ লেভেল 22800 হৈছে আমাৰ কাৰণে মেজৰ সাপোৰ্ট লেভেল ৰেজিস্ট্যান্স লেভেল হৈছে কোড যোনটো হৈছে তাৰ অল টাইম হাই 23000 তো 23000 হৈছে আমাৰ কাৰণে ৰেজিস্ট্যান্স আৰু নেক্সট সাপোৰ্ট আছে আপোনাৰ 22800 ত সো আমি যদি এইটো লেভেলৰ ব্ৰেকডাউন দেখা পাও দেন ডেফিনেটলি আমি ইয়াৰ লগে এটা সেলিং ট্ৰেড ল'ব পাৰো নিফটি ঠিক আছে 22900 যদি ব্ৰেক হয় আমি এটা 100 পইণ্টছৰ এটা মুভ ইয়াতে দেখা পাব পাৰো ঠিক আছে সো এইবোৰ লেভেলছ হৈ গৈছে আপোনাৰ ব্যাংক নিফটি কাৰণে এইবোৰ লেভেলছ আপুনি মাৰ্ক কৰি থওক এটো মোস্টলি কামত আহিব ওকে দ্যাটস অল ফৰ টুডে থ্যাংক ইউ